অসমত ডিজিপি বুলি কিবা পোষ্ট আছে বুলি সন্দেহ হয় ভিক্টৰ দা সন্দৰ্ভত ডিজিপিয়ে নিজে টুইট কলে টুইটত কৈছে যে সংবাদ মাধ্যমটো কৈছে আৰু তাৰ পিছত এতিয়া আকৌ কি কৈছে বুলি কটাক্ষ কৰে কমলক্ষ্য দে পুৰকায়স্থ অসমত ডিজিপি বুলি কোনো পোষ্ট আছে নেকি মই সন্দেহ আছে পোষ্টটো আছে নেকি সন্দেহ আছে ডিজিপিয়ে যে নিজৰ মুখৰে কলে আৰু যে না ভিক্টৰ দাসক ধৰা হৈছে কিমান হেৰিয়াকৈ কলে আৰু যে নাই আমি হেৰি কৰিম ইটোৰ ওপৰত আমি হেৰি নকৰোঁ আৰু তেওঁ মুৰব্বী হয় তেওঁৰ তলৰ অফিচাৰ এজনে যেতিয়া ধৰিব আৰু পানবজাৰ আৰক্ষী যেতিয়া ধৰিব আৰু তেওঁক ইনফৰ্ম কৰিব লাগে আৰু এই ইছ্যুটো মই ভাবোঁ যে জেনাৰেল ইছ্যু নহয় যে নাই আমাৰ এই যে ভিক্টৰ দাসক ধৰা হৈছে যে এইটো আমাৰ চোৰ বা কোনো ৰিস্কি এক্সিডেণ্টৰ কেছ নহয় এইটো অসমৰ জোকাৰি যাব এখন কেছ হ'ব গোটেই অসমৰ ৰাইজে চিৰিয়াছ লৈছে লৈছে বস্তুটো এই ক্ষেত্ৰত কিবা ডিজিপিয়ে নিজে টুইট কৰিলে নিজে হেৰি কৰিলে নিজে এইটোৰ ওপৰত বক্তব্য দিলে এতিয়া যদি ডিজিপিয়ে কয় যে নাই কিয় ধৰা হৈছে পানবজাৰ আৰক্ষীৰ পৰা আমাৰ ৰিপৰ্টটো লাগে তেনেহ'লে ডিজিপি পোষ্টটো আছে কি নাই এইটো আমাৰ সন্দেহ একদম